কমলিকা কাশ্যপ এই মুহূৰ্তত অকলশৰীয়া হৈ পৰিছে মাতৃৰ বিয়োগৰ চাৰিটা বছৰ পিছত আজিৰ দিনটোত পিতৃক হেৰুৱাইছে কমলিকা কাশ্যপে আৰু এই দুখৰ খবৰ জি এম চি এইচত চিকিৎসাধীন অৱস্থাতেই শেষ নিশ্বাস ত্যাগ কৰিছে ভূপেন দাসে আৰু যাক লৈ এতিয়া শোকস্তব্ধ হৈ পৰিছে শিল্পী সমাজ এই মুহূৰ্তত এক দুখৰ খবৰ ৰাজ্যবাসীৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো অকলশৰীয়া হৈ পৰিছে ভিতালী দাসৰ কন্যা কমলিকা কাশ্যপ কমলিকা কাশ্যপে চাৰিটা বছৰ পূৰ্বে প্ৰায় চাৰিটা বছৰ পূৰ্বে ভিতালী দাসক হেৰুৱাইছিল মাতৃক হেৰুৱাইছিল আৰু আজিৰ দিনটোত নিজ পিতৃক হেৰুৱাইছে পিতৃৰ বিয়োগ ঘটিছে ভোগালীৰ আনন্দৰ মাজতেই পিতৃহাৰা হৈছে কমলিকা কাশ্যপ প্ৰায় ষাঠিমান বছৰ হৈছিল সেইগৰাকী ব্যক্তিৰ আৰু চাৰিটা বছৰ পূৰ্বে বিয়োগ হৈছিল মাতৃ ভিতালী দাসৰ আৰু আজিৰ দিনটোত অতি দুৰ্ভাগ্যজনক বতৰা যে আজিৰ দিনটোতো জি এম চি এইচত মধুমেহ ৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱাই লৈছে ভূপেন দাসে দুহেজাৰ একৈছ চনৰ একৈছ এপ্ৰিলত অৰ্থাৎ বহাগৰ বতৰৰ সেই উলহ মালৰ সময়তেই কভিডৰ বাবেই মৃত্যুক আঁকোৱাই ল'ব লগা হৈছিল ভিতালী দাসে আৰু আজিৰ দিনটোত এনেদৰেই জি এম চি ইচ্ছত শেষ নিশ্বাস ত্যাগ কৰিছে কমলিকাৰ পিতৃয়ে আৰু যাক লৈ কমলিকা কাশ্যপ সেই মুহূৰ্তত অকলশৰীয়া হৈ পৰিছে এক দুখৰ খবৰ জনোৱাৰ চেষ্টা কৰিছো প্ৰায় ষাঠি বছৰৰ এগৰাকী ব্যক্তি আছিল কিয়নো ইতিমধ্যে আপোনালোকে জানে কমলিকা কাশ্যপ বৰ্তমান অৱস্থাত অসমৰ সংগীত জগতৰ এক নৱতম চাঞ্চল্য হিচাপে ইতিমধ্যে বিবেচিত হৈছে ভিতালী দাসৰ যি কণ্ঠ ভিতালী দাসৰ গীতি শৈলী সকলোৱে একেবাৰে অনুকৰণ কৰি ভিতালী দাসৰ স্থান ল'বলৈ আগবাঢ়িছিল আৰু তেনেধৰণৰ এক ঈশ্বৰ প্ৰদত্ত কণ্ঠ আছে কমলিকা কাশ্যপৰ চাৰিটা বছৰ পূৰ্বে বহাগৰ সেই উন্মাত সময়তে হেৰুৱাইছিল মাতৃক আৰু আজিৰ দিনটোত এক শোকৰ খবৰ এক দুখৰ খবৰ আমি জনোৱাৰ চেষ্টা কৰিছোঁ কমলিকা কাশ্যপ এই মুহূৰ্তত অকলশৰীয়া হৈ পৰিছে কমলিকা কাশ্যপৰ পিতৃ ভূপেন দাসৰ দেহাৱসান ঘটিছে গুৱাহাটী মেডিকেল কলেজ হস্পিতালত মধুমেহ ৰোগত আক্ৰান্ত হৈ মৃত্যুক আঁকোৱালি লৈছে ভূপেন দাসে তেখেতক আজিৰ দিনটোত ডায়েলিচিছৰ বাবে জি এম চি এইচলৈ অনা হৈছিল সেয়া ৰুটিন আছিল নিয়ম মাফিকভাৱে তেখেতক অনা হৈছিল আজিৰ দিনটোত ডায়েলিচিছ কৰাৰ সময়ছোৱাতেই অসুস্থ হৈ পৰিছিল পিতৃ আৰু আজিৰ দিনটোত কিছু সময়ৰ পূৰ্বে শেষ নিশ্বাস ত্যাগ কৰিছে এই মুহূৰ্তৰ এক দুখৰ খবৰ ভিতালী দাসৰ কন্যা কমলিকা কাশ্যপ নিজেই এক পৰিচয় হৈ পৰিছিল সমগ্ৰ অসমতেই কমলিকা কাশ্যপৰ যি গীতিশৈলী কমলিকা কাশ্যপৰ যি কণ্ঠ সেই কণ্ঠত মানুহে ভিতালী দাসক বিচাৰি পাইছিল চাৰিটা বছৰৰ পূৰ্বে ভোগালীৰ ৰঙালীৰ আনন্দৰ মাজতেই হেৰুৱাইছিল নিজ মাতৃক বেছি দুখ লগা ঘটনা হয়নে সোতৰ জানুৱাৰী শিল্পী দিৱস কিন্তু আজি শিল্পী দিৱসৰ দিনাই শিল্পী বুলিয়ে ক'লোঁ মই তেখেতক যিহেতু তেখেতৰ পত্নী তেখেতৰ ছোৱালী এজনী এজনীকৈ শিল্পী তেখেতে শিল্পী বুলিয়ে ক'লোঁ শিল্পীৰ স্বামী শিল্পী দেউতাক আজি মৃত্যু হয়নে নহয় খুব বেছি দুখ লগা ঘটনা কমলগীয়া কাশ্যপ আজিৰ পৰা অকলশৰীয়া হৈ গ'ল হয়নে নহয় পিতৃহাৰাও হ'ল মাতৃহাৰাও হ'ল সঁচাকৈ আমাৰ দেউতা অবিহনে আমাৰ একো নাই হয়নে নহয় দেউতা হৈছে ঘৰৰ মুধচ ঘৰৰ মুধচটো যেনেকৈ থিয় হৈ থাকিলে আমি ঘৰটো তৰত থাকি শান্তি পাওঁ ঠিক তেনেদৰে দেউতা থাকিলেও আমাৰ একো নালাগে হয়নে নহয় কওকচোন কিন্তু তেনেক্ষেত্ৰত আজি ক'বলগীয়া কাষত মাক দেউতাক অবিহনে তাইক গোটেই জীৱন পান কৰিব লাগিব ভগৱানে ছোৱালীজনীক ইমান কষ্ট দিছে হয়নে নহয় খুব বেছি বেয়া লাগিছে কিন্তু কি কৰিম আমি যিহেতু সত্যটো মানি ল'বই লাগিব হয়নে নহয় ঠিক আছে মই এইখিনিয়ে প্ৰাৰ্থনা কৰিছোঁ ভগৱানে যেন তেওঁক শক্তি দিয়ে আৰু আগবাঢ়ি যাওক এইখিনিয়ে মই প্ৰাৰ্থনা কৰিছোঁ ঠিক আছে মই ক'ব লগাখিনি ইমানেই আপোনালোকৰ পৰা ক'ব লগা থাকিলে কমেণ্ট বক্সত কমেণ্ট এটা কৰিলে নাপাহৰিব আৰু যিসকলে মোৰ ভিডিঅ'বিলাক চাই তেওঁ বহুত ধন্যবাদ ভগৱানে আপোনালোকক মংগল কৰক আৰু যিসকলে মই চেনেলৰ নতুনকৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেলাইকণটো টিপি দিব জয় আই অসম